তেওঁলোকে সকলোখিনি ব্যৱস্থা কৰি দিম বুলি কৈছে। আৰু কি ক'লে? মই তাত যদি চাব যাব বিচাৰো তেওঁলোকে পঠিয়াম বুলি কৈছে। তেওঁ সেইখিনি চাম বুলি কৈছে, ল'ৰাটো পঢ়া শুনাৰ ক্ষেত্ৰতো সেইখিনি চাম বুলি কৈছে। আৰু বহুত চি আই ডিয়ে ইনকোৱাৰী কৰি আছে কাৰণে মই বিশেষ খবৰ লোৱা নাই, কিন্তু এইটো কথা ঠিক, যিহেতু হায়দৰাবাদৰ চি এফ এল তাতকৈ ওপৰত ভাৰতত ফৰেনচিকৰ বা ডি এন এৰ এজেঞ্চি নাই, গতিকে আমি হায়দৰাবাদ চি এফ এলৰ ৰিপৰ্টটোক সঁচা বুলি ভাবিয়েই আগবাঢ়িব লাগিব। এজন মানুহ যেতিয়া বা কোনোবা এটা হত্যা হয় বা কোনোবা মানুহ যেতিয়া নোহোৱা হয় এমাহ এবছৰ কেতিয়াবা তিনি বছৰ পিছতো ক্ৰেক কৰিব সময় লাগে, তাৰ সময়সীমা এটা ধৰি আপুনি কাম কৰিব নোৱাৰে, কাৰণ মানুহৰ লগত কথা নাই, মানুহটো আটাইতকৈ আমাৰ যিমান ধৰাত যিমান প্ৰাণী আছে তাৰ ভিতৰত মানুহে আটাইতকৈ ডাঙৰ বিবেকবান আৰু বুদ্ধিবান, গতিকে মানুহৰ লগত আপুনি যেতিয়া কিবা এটা সমস্যা হ'ব তাৰ একদম 10 দিনত উলিয়াই দিম, 30 দিনত উলিয়াই দিম তেনেকুৱাটো কথা নাই, কিন্তু পুলিচে নিজৰ কাম কৰিব, বিশ্বাস ৰাখক, সকলো ঘটনাই পুলিচে সমাধান কৰিব পাৰিছে, এইটোও কৰিব।